গল্পৰ নাম এজাৰৰ নেদেখা বেজাৰ। লেখিকা নাজমা বেগম। ভূপালীলৈ চেণ্ড কৰা আটাইকেইটা মেছেজ আকৌ এবাৰ পঢ়ি গৈছে অভিষেকে। এইকেইটা মেছেজ পঢ়িও তাই একো উত্তৰ দিয়া নাই। চিন কৰা নীলা ৰঙৰ আঁচ দুডালকে কালপ্ৰিত যেন লাগিল তাৰ। আজি ৰাতিপুৱালৈ প্ৰতিটো মেছেজৰ উত্তৰ হিচাপে তাই লাভৰ ইমজিটোকে দিছিল। অভিষেকৰ বুকুখনে যেন এসাগৰ মৰম পাইছিল সেই ইমজিটোৰ মাজতেই। ভূপালী অবিহনে এখন ঘৰেইনে? বাৰে বাৰে সুধিছে নিজকে অভিষেকে। বিয়াৰ 10 বছৰৰ পিছত ভূপালীবিহীন ঘৰখনত উশাহটো বন্ধ হৈ গৈছে তাৰ। অকলে থাকিব নোৱাৰোঁ বুলিয়ে মাকৰ ঘৰলৈকো দুদিনৰ বেছিকৈ থকাকৈ অনুমতি নিদিয়েহি। হয় সি ওফোন পাতিব, নহয় চিধাই গৈ ক'ব নোৱাৰোলি ব'লানা। মুখখন এপাচি কৰি গুচি আহে তাই। গোটেই ৰাস্তাটো বকি বকি আহে। ভাতৰ চৰুটোৰ পৰা ৰেহাই অকণমান নেপাওঁ, আগতে কেনেকৈ আছিল বা। অভিষেকে একো নেমাতে। সেইদিনা ৰাতি বাহিৰৰ পৰা কিবাকিবি লৈ আনে খাবলৈ। দৃশ্যু আৰু দৃষ্টি এবছৰ ব্যৱধানত সিহঁতৰ মাজলৈ অহাৰে পৰা ভূপালীৰ ব্যস্ততাৰ অন্ত নোহোৱা হ'ল। অভিষেকৰ কেতিয়াবা অভিমান হয় ভূপালীয়ে আজিকালি তাক বৰকৈ মৰম নকৰে বুলি। কিন্তু সি খুলি ক'ব নোৱাৰে। 4-5 বছৰীয়া সন্তান দুটি চম্ভালি থকা ইমান সহজ কথা নহয় বুলি সিও জানে। তাৰ ওপৰঞ্চি ঘৰখনত বৃদ্ধ পিতৃ মাতৃ এহাল। সকলোৰে ওপৰত চকু ৰখাটো ভূপালীৰে যেন কৰ্তব্য, এনে এটা ভাৱতে তাই সকলোকে সামৰি ৰাখে। কাৰো কথা মানিবলৈ টান পোৱা দেউতাকক চকু ডাঙৰ কৰিয়ে পুনাই দিব পাৰে ভূপালীয়ে। চুগাৰৰ সমস্যাত ভুগি থকা মাকজনীৰ খোজকঢ়া এলাহটো ভাঙিবলৈ ভূপালীয়ে নিজেই মাকৰ লগত খোজকাঢ়িবলৈ ল'লে। কেতিয়াবা থৰ হৈ ভূপালীলৈ চাই থাকে অভিষেকে। ইমানবোৰ শক্তি ক'ত থাকে তাৰ? সি দেখোন দিনৰ দিনটো অফিচত বহি থাকিও ভাগৰুৱা হৈ ঘূৰি আহে, আৰু তেতিয়াও তাকুৰি ঘূৰা দি ঘূৰি থাকে ভূপালী। হঠাতে ফোনটো বাজি উঠিল তাৰ। হেল্ল', ICU-ৰ নম্বৰ দেখিয়ে ধমককৈ উঠা বুকুখনত হাত এখন দি ফোনটো ৰিচিভ কৰিলেহি। ভূপালী মেছৰ অলপ ক্ৰিটিকেল কণ্ডিশ্যন, আমাক ইনজেকশ্যন দুটামান লাগে, সোনকালে অনাই দিব, গহীনকৈ কৈ সিপাৰৰ ছোৱালীজনীয়ে ফোনটো কাটিলে। অভিষেকৰ মূৰে কাম নকৰা হ'ল। কাক কয় সি এতিয়া, কাক কয়? ভূপালীৰ মাকৰ ঘৰখনৰ লগতে সিহঁতৰ ঘৰৰ আটাইকেইজনী মহামাৰীৰ কবলত গৃহবন্দী। এই সময়ত কোনে জীৱনৰ ৰিস্ক লৈ ভূপালী এডমিট হৈ থকা গুড হাৰ্ট নাৰ্ছিং হোমত ঔষধকেইটা দি আহেগৈ বাৰু? মোবাইলটোৰ কল লিষ্টত এফালৰ পৰা নম্বৰবোৰ চাই শেষত ভূপালীৰ বান্ধৱী সাগৰিকালৈ ফোনটো লগাই সকলো বিৱৰি ক'লেহি। যদিওবা সাগৰিকাই প্ৰতিটো মুহূৰ্তৰ খবৰ পাই আছিল, কিন্তু ভূপালীৰ বাবে ঔষধকেইটা কিনি দি আহিবলৈ যে কোনো নাই সেই কথা তাই গম পোৱা নাছিল। অভিষেকক সকাহ দিবলৈকে তাই লাহে লাহে ক'লে, ধৈৰ্য ধৰাচোন অভিষেক, সব ঠিক হ'ব, মই 5 মিনিটতে পোৱাৰ ব্যৱস্থা কৰিছোঁ। ফোনৰ ইটোপাৰে অভিষেকে চকুৰ পানীৰে বাট নেদেখা হ'ল। সৰু চহৰখনৰ এতিয়া প্ৰায় ঘৰে ঘৰে মহামাৰীৰ কবলত, কাকো চাবলৈ কাৰো সময় নাই। হাতত অজস্ৰ টকা পইচা থাকিও আজি অসহায়ী। দৃশ্যু দৃষ্টিৰ জ্বৰ কমিছে যদিও একোকে খাবলৈ মন নকৰে। মাক দেউতাকৰ দুৰ্বলতাৰ বাবে বিছনাৰ পৰা উঠিবলৈ মন নকৰে। ঘৰৰ সকলো কাম কাজ, বনোৱা সিজোৱা, কাপোৰ ধোৱা, দৃশ্যু দৃষ্টিক জোৰকৈ খুওৱা, এইবোৰ কৰোঁতে এক প্ৰকাৰ জীৱনৰ এটা নেদেখা অধ্যায় অভিষেকৰ সন্মুখত মুকলি হৈ পৰিছে। আজি অতবছৰে বন কৰা মানুহ এজনীৰ অবিহনে অকলে ভূপালীয়ে সকলো চম্ভালি আছিল। কোনোদিনেতো সি ভূপালীৰ অসুবিধা হোৱা বুলি ভবা নাছিল। আনকি আজি দিয়া ময়ে ভাতকেইটা বনাই দিছোঁ বুলিও আগবাঢ়ি অহা নাছিল। কিন্তু মহামাৰীয়ে অভিষেকৰ সন্মুখত জীৱন বাটৰ বহু নেদেখা পৃষ্ঠা এটা এটাকৈ মুকলি কৰি গৈছে। এসপ্তাহৰ আগতে হঠাতে অফিচৰ পৰা আহি গাটো দুৰ্বল দুৰ্বল লগাত লৰালৰিকৈ সি নিজকে সকলোৰে পৰা আঁতৰাই এটা কোঠাত বন্দী কৰি টেষ্ট কৰাবলৈ ক্লিনিক এখনৰ পৰা ল'ৰা এজন মাতি পঠিয়াইছিল। এঘণ্টাৰ ভিতৰতে ল'ৰাজন আহি পাই টেষ্ট কৰাত অভিষেকৰ পজিটিভ আহে। মোৰ আচন্দ্ৰাই গ'লেও লগে লগে পৰিয়ালৰ বাকীসকলক টেষ্ট কৰাৰ পিছতে মূৰত আকাশী সৰগ ভাগি পৰে অভিষেকৰ। ভূপালীৰ বাহিৰে সকলোৰে পজিটিভ। পিছদিনাৰ পৰা আটাইকেইজনৰে এটা দুটাকৈ লক্ষণ দেখা দিবলৈ ধৰিলে। ভূপালীৰ যেন উশাহ ল'বলৈ সময় নোহোৱা হ'ল। দুই এজনে অভিষেকক পৰামৰ্শও দিলে, ভূপালীৰ ৰেটত নিগেটিভ যদিও RT-PCR কৰাই চোৱা ভাল। অভিষেকৰ দুৰ্বল দেহাৰে একোকে ভাবিবলৈ যেন আহৰি নহ'ল। দৃশ্যু দৃষ্টিয়ে খোৱা বোৱা এক প্ৰকাৰ এৰিয়ে পেলালে। চুগাৰ থকা মাকজনীক ভূপালীয়ে সকলোতকৈ বেছিকৈ যত্ন ল'লে।
সময়ে সময়ে আটাইকেইজনকে গৰম পানী যতনাই ভাপ ল'বলৈ দিয়া, গাৰ্গল কৰিবলৈ দিয়া, চুপ বনাই খাবলৈ দিয়া, গৰম পানী তিয়াই কাপোৰ কানি ধোৱা, এইবোৰ কৰি থাকোঁতে ভূপালীক কেৱল দৌৰি ফুৰাহে দেখিলে অভিষেকে। মুখত দুখনকৈ মাস্ক, গ্ল'ভছ পিন্ধি কোনোবা সময়ত দৃশু দৃষ্টিক একেলগে কোচত দাঙি লৈ ভাগৰি পৰি ফুপাই থকাও দেখিছিল অভিষেকে। মাকক বাৰে বাৰে সকলোৱে এডমিট কৰিবলৈ পৰামৰ্শ দিছিল যদিও মাক নাচুৰবান্দা, লাগিলে ঘৰতে মৰিব কিন্তু হস্পিটেললৈ নাযায়। উপায়হীন অভিষেকে একো কৰিব নোৱাৰে, একো ক'বও নোৱাৰে। যিমান পাৰে দৃশু দৃষ্টিক ব্যস্ত কৰাব খোজে যদিও সিহঁতে মাকক এৰিব নিবিচাৰে। ভাগৰুৱা মানুহজনীক সি এবাৰ চুই চাবও নোৱাৰে। হেতা পৰি যোৱা মুখখন দেখি অভিষেকে কৈ উঠিছিল, আমাক খাবলৈ দি নিজে চাগে খাবলৈ পাহৰিয়ে গৈছা ন? খাবলৈ মোৰো মন নোযোৱা হৈছে অ'। কথাখিনি কওঁতে ভাগৰুৱা মাতটোৱে বুকুখন বিন্ধি গৈছিল তাৰ। আৰু সেইদিনা ৰাতি হঠাতে পাকঘৰত কাম কৰি থাকোঁতে ভূপালী পাকঘৰত পৰি গৈছিল। 108 আহি পোৱালৈকে সেইখিনি সময় নাযায় নোপোৱাই হৈ গৈছিল অভিষেকৰ। তেওঁলোকে আহিয়ে টেষ্ট কৰিছিল ভূপালীৰ, তেতিয়াও নিগেটিভ ভূপালী। অভিভাৱক হিচাপে লগত যাবলৈও কোনো নাছিল। প্ৰট'কল অনুসৰি অভিষেক পজিটিভভাৱে লগত যাব নোৱাৰে কাৰণ সেইদিনা পজিটিভ হোৱাৰ 4 দিন। বন্ধু প্ৰভাতে আটাইখিনি দায়িত্ব মূৰ পাতি লৈ প্ৰথমে চিভিললৈ নিলে যদিও তাত চেষ্টৰ এক্সৰেত ধৰা পৰিল যে ইতিমধ্যে 80% লাং ইনফেকশ্যন হৈছে ভূপালীৰ। ICU-ত ছিট খালী নাছিল চিভিলত। উপায়হীন হৈ গুড হাৰ্ট নাৰ্ছিং হোমতে ভূপালীক ভৰাই দিবলৈ বাধ্য হ'ল। প্ৰথম দুদিন হেহাই হেহাই দুই এটা কথা পাতিছিল ভূপালীয়ে। বলিয়াৰ দৰে দৃশু দৃষ্টিক বিচাৰিছিল কাষত, আৰু একো কৰিব নোৱাৰি পাগলৰ দৰে চিঞৰি চিঞৰি কান্দিছিল সি। লক্ষণবিহীন হৈ থকা ভূপালীয়ে কেইবাদিনৰে পৰা কৈ আছিল অভিষেকক গাটো বৰ দুৰ্বল লাগি থকাৰ কথা, শুলে উঠিবলৈ মন নোযোৱাৰ কথা। কিন্তু শুনিবলৈ সময় আছিল জানো অভিষেকৰ ওচৰত? ভেকাহী মাৰি সি জানো কোৱা নাছিল, দুনিয়াৰ বেয়া নিউজসোপা মোবাইলত ৰাতি এপৰলৈকে চাই থাকিবা, সেয়ে গা বেয়া লাগে। আৰু হয়তো তেনেকৈ পজিটিভৰ পৰা ক্ৰমাৎ নিজেই নিগেটিভ হ'ল যদিও ভিতৰি হাওঁফাওঁৰ ক্ষতি হ'ল। 15 দিন আগতে মাক দেউতাকৰ বিবাহ বাৰ্ষিকীৰ বাবে আটায়ে লগ হৈ এসাঁজ খাইছিল। বাৰে বাৰে ভূপালীয়ে মানা কৰিছিল এনেকুৱা সময়ত এইবোৰ নালাগে নেকি বুলি। সিহে ভেকাহী মাৰিছিল, আমাৰ ঘৰৰ মানুহখিনিহে একো নহয়। ভূপালীৰ ঘৰখনৰ মানুহবোৰ আহিছিল, অভিষেকৰ ভনীয়েক ভনীজোৱাইহঁত, আৰু হয়তো সেইদিনাই কাৰোবাৰ পৰা বিয়পিছিল এই মহামাৰীৰ বীজাণু, যাৰ ফলত পৰিয়ালৰ প্ৰত্যেকেই চিকাৰ হৈছে এই মহামাৰীৰ। কাকো চাবলৈ কাৰো সময় নাই, কাৰো ওচৰলৈ কোনো আহিবলৈ অনুমতি নাই, সাহস নাই। অসহায় সময়, অসহায় ক্ষণ। কান্দি কান্দি চকু ফুলাই দিয়া অভিষেকহঁতৰ 7 দিনৰ পিছত নিগেটিভ আহিল যদিও প্ৰট'কল অনুসৰি আৰু এসপ্তাহলৈকে কলৈকো ওলাব নোৱাৰে সিহঁত। দৃশু দৃষ্টিয়ে মাকক বিচাৰি হাহাকাৰ কৰি থকা সময়বোৰত অস্থিৰ হৈ পৰিছে অভিষেক। অনবৰতে মাকক পাই থকা ল'ৰা ছোৱালীহালৰ খোৱা বোৱাৰ চইচ সি নাজানে, নিচুকাই ৰাখিব নাজানে। বেমাৰে খিংখিঙীয়া কৰি পেলোৱা মাক দেউতাকহালৰ চকুত অনবৰতে এখন উদাস ছবি, আৰু ICU-ত জীৱন মৰণেৰে যুঁজ দি থকা ভূপালীজনীৰ মাতটো শুনিবলৈ পাগল হৈ আছে সি। ফোনত গম পাই থকা তথ্যমতে কিছু ইম্প্ৰুভ হৈছে যদিও ভূপালী এতিয়াও ডেঞ্জাৰ জ'নৰ বাহিৰত নহয়। কথা পাতিব পৰাকৈ শক্তি অকণ নাই তাইৰ গাত। অসহায় অভিষেকে মাথো ক্ষণ গণিছে কেনেকৈ এইকেইটা দিন পাৰ হয় বুলি। এনে অসহায় সময় জীৱনত আহিব বুলি কেতিয়াও ভবা নাছিল সি। সকলো থাকিও সি আজি অকলশৰীয়া ভূপালীৰ অবিহনে। তাৰ ফোনটোত ৰাখি থোৱা অট' ৰেকৰ্ডত গৈ সি ভূপালীৰ সৈতে কথা পাতোঁতে ৰেকৰ্ড হোৱা কথাবোৰ শুনি হুকহুকাই কান্দি পেলাইছে। সি লৰালৰিকৈ ফোনটো কাটে সদায়, আৰু কথাৰ শেষত ভূপালীয়ে সদায় কয়, শুনাচোন অভি, কি? লাভ ইউ। ফোনৰ ইটোপাৰে লাজ লাজকৈ কৈ ৰাখি দিয়ে ফোনটো তাই। সি কেতিয়াও উপজাচি তাইক কোৱা নাই লাভ ইউ বুলি। বুকুৰ মাজত হাজাৰ ভালপোৱা সি লুকুৱাই ৰাখিছে, অথচ কেতিয়াও বুকু ফালি কোৱা নাই সি। ক'ব নোৱাৰে, কিবা এটাই ডিঙিত সোপা দি থয় যেন। মনীষাৰ সৈতে দীৰ্ঘদিনীয়া ভালপোৱাৰ অন্তত যেতিয়া সাধাৰণ ভুল বুজাবুজি এটাৰ বাবে মনীষাই তাক দেখুৱাই এমাহৰ ভিতৰতে আনৰ সৈতে বিয়া হৈ গৈছিল, ভাগি পৰা অভিষেকক তুলি ধৰিবলৈ মাকহঁতে এক প্ৰকাৰ জোৰ কৰিয়ে ভূপালীৰ সৈতে বিয়া পাতি দিছিল। প্ৰথম এমাহ সি ভূপালীৰ ফালে মূৰ তুলিও চোৱা নাছিল। লাহে লাহে ভূপালী হৈ পৰিছিল তাইৰ জীৱনৰ এৰাব নোৱাৰা অংশ। দুখ লাগিলে তাইৰ বুকুত সোমাই কান্দিব পৰাকৈ সহজ হৈ উঠিছিল সিহঁতৰ সম্পৰ্ক। কিন্তু কেতিয়াও সি ভূপালীক সহজভাৱে কৈ উঠিব পৰা নাই, ভাল পাওঁ তোমাক ভূপালী, ভাল পাওঁ।
তথাপি তাইৰ কোনো আপত্তি নাই, একো আপত্তি নাই। যেনেকৈ ৰাখিছে অভিষেকে তাইক তেনেকৈ যেন সুখী। কেতিয়াও একো বিচৰা নাই, একো ডিমাণ্ড নাই তাৰ। সকলোকে সুখী কৰি ৰখা মানুহজনীৰ সুখ ক'ত বুলি আজিলৈকে সোধা নাই সি। নাজানে অভিষেকে তাইৰ প্ৰিয় খাদ্য, তাইৰ প্ৰিয় ৰং। বহু সময়ত তাইৰ জন্মদিনটো পাহৰি থাকে সি। ভূপালীয়ে কিন্তু একো নাপাহৰে, প্ৰতিটো দিন তাইৰ মণিকোঠত সজীৱ হৈ থাকে। অভিষেকৰ জন্মদিনটো ধুমধামকৈ পাতে তাই। বিধে বিধে সকলো বনোৱাৰ পাছতো অভিষেকে ভালপোৱা মাছ পাতত দিয়াটো বনাবই সেইদিনা। আৰু সি স্বাৰ্থপৰৰ দৰে কেৱল ভূপালীৰ পৰা লৈ থাকিল সকলো। দিবলৈ একোকে নিশিকিলে। এবাৰ তাই ঘূৰি অহাৰ পিছৰে পৰা এক নতুন জীৱন জীৱ সিহঁতে, প্ৰতিজ্ঞা কৰিলে সি। সেই নিশা হঠাতে ফোনৰ ৰিঙত ধহমকৈ বিচনাত উঠি বহিল অভিষেক। ভূপালীৰ ফোন। লি মোৰ ফোন। কোনোদিনে এনেদৰে আবেগত উঠলি মাতি পোৱা নাই সি। একো মাত নাই। সিফালৰ পৰা মাথো ঘেৰ ঘেৰকৈ অহা উশাহৰ শব্দ। চিঞৰি থাকিল অভিষেকে, লি লি। এটা সময়ত হুকহুকাই কান্দি পেলালে সি। দৃশু দৃষ্টিক বুকুৰ মাজত ভৰাই ভগৱানক খাটিলে মাথো। মোৰ আয়ুস দি হ'লেও ভূপালীক ভাল কৰি আনা প্ৰভু। চিলমিলকৈ অহা টোপনিত দেখিলে সি ভূপালীয়ে তাৰ বুকুৰ মাজৰ পৰা দৃশু দৃষ্টিক টানি আছে। সি ধৰ্মকৈ আকৌ বহি পৰিল। হঠাতে ফোনটো চাই দেখিলে আই চি ইউৰ ফোনৰ পৰা দুটা মিছ কল। লৰালৰিকৈ ফোনটো লগালে সি। ভূপালী মেছৰ গাৰ্জেন, ফোন অহা গম নাপালোঁ। অহ মিষ্টাৰ অভিষেক, চি ইজ ন' মোৰ। ডেড বডি যিমান সোনকালে পাৰে নিয়াৰ ব্যৱস্থা কৰিব। শুনা নাছিল অভিষেকে একো। ফোনটো হাতৰ পৰা বাগৰি পৰিছিল। তাৰ চিঞৰত ভয় খাই কান্দি উঠা দৃশু দৃষ্টিক সি যিমান জোৰে পাৰে সাৱটি ধৰিলে। জুই একুৰাৰ মাজত ভূপালী হেৰাই যোৱা আজি 10 দিন। দৃশু দৃষ্টিক এতিয়াও মাক ডাক্তৰৰ ঘৰতে আছে বুলি ফাঁকি দি থকাৰ মাজতে সকলো নিয়ম কানুন একান্ত বাধ্য হৈ কৰি গৈছে অভিষেকে। সকলো থাকিও একো নাই আজি তাৰ ওচৰত। স্মৃতি বুলিবলৈ বহু কথাই ভিৰ কৰিছে সি বুকুত। অথচ এতিয়াও এনে লাগি আছে এইমাত্ৰ যেন ভূপালী আহিব, কাণৰ ওচৰতে ফুৱেটা মাৰি জোকাই থৈ যাব তাক। দিনটোৰ নিয়ম কানুনৰ শেষত দৃশু দৃষ্টিক হোৱাই এইকেইদিন অফ হৈ থকা ভূপালীৰ মোবাইলটো চাৰ্জত দিলেহি। দৃশু দৃষ্টিক সাৱটি হাঁহি থকা এখন ৱালপেপাৰ। কেতিয়াও সি ভূপালী জীয়াই থকা অৱস্থাত মোবাইল চুই পোৱা নাছিল। য'তে ত'তে পেলাই থোৱা মোবাইলটো চুবলৈ তাৰ কেতিয়াও ব্যগ্ৰতাও নাছিল। সি লাহেকৈ গেলাৰীত ৰাখি থোৱা তাইৰ ফটো এখনত উদ্দুতা হেঁচা মাৰি ধৰিলে। ইখনৰ পিছত সিখন ফটো মন্ত্ৰমুগ্ধ হৈ চাই গ'ল সি। হোৱাটছএপ খুলি চাই গ'ল নুখোলা অতবোৰ মেছেজ বন্ধু বান্ধৱীবোৰৰ। স্কুলৰ গ্ৰুপটো খুলি চাওঁতে দেখিলে সি তাইৰ বন্ধু বান্ধৱীবোৰৰ দুখ ভৰা মেছেজবোৰ। ওপৰলৈ স্ক্ৰল কৰি গৈ থাকোঁতে ভূপালীয়ে এডমিট হোৱাৰ দিনাই বন্ধুসকলৰ গ্ৰুপত দিয়া মেছেজটো চকুত পৰিল তাৰ। অৱশেষত জীৱন যুঁজত ময়ো নামি দিলোঁ। উশাহ ল'বলৈ কষ্ট পাইছোঁ, তথাপি কৈছোঁ ভাল হৈ ঘূৰি যাম। তহঁতৰ ওচৰত আৰু এক্সকিউজ নিদিওঁ। জুলাইত গেট টুগেডাৰত ময়ে লিড ল'ম, মানুহজনকো লৈ যাম দে। আৰু শুন, যদি মৰিও থাকোঁ মোৰ নামত তহঁতে স্কুলৰ ফিল্ডত এজাৰৰ পুলি এটা ৰুবি। মই তহঁতৰ বুকুত এজাৰৰ নেদেখা বেজাৰ হৈ থাকিম চিৰকাল। আৰু একো পঢ়িব নোৱাৰিলে অভিষেকে। কেইবাবাৰো তাই উলিয়াইছিল গেট টুগেডাৰলৈ যোৱাৰ কথা। সিহে ভেকাহি মাৰি উঠিছিল বাদ দিয়া বুলি। হুকহুকাই কন্দা অভিষেকৰ বুকুলৈ এজাৰৰ নেদেখা বেজাৰবোৰ এটা এটাকৈ বৈ আহিল। ধন্যবাদ। আজিৰ গল্পটো আছিলে ইমানেই। আশা কৰোঁ আপোনালোকে শুনি ভাল পালে। মোৰ এটা খুব ভাল লগা গল্প, সেয়েহে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আৰু বহুতে মোক কৈও আছিলে মই বহুদিন হ'ল গল্প চল্প নাই পঢ়া, শ্বেয়াৰ কৰা নাই, সেয়েহে আজি আপোনালোকৰ কাৰণে এই গল্পটি আগবঢ়ালোঁ। আপোনালোকে জনাব কেনেকুৱা লাগিলে, কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এই গল্পটিৰ লেখিকাগৰাকীৰ নাম হৈছে নাজমা বেগম। এগৰাকী খুব সুন্দৰ লেখিকা হয় নাজমা। বাৰ অনুমতি লৈ পেলাই গল্পটি আপোনালোকৰ কাৰণে মই আজি আগবঢ়ালোঁ। আৰু বাৰ চিনাকিটো দি লওঁ, তেওঁ গোলাঘাটত ঘৰ হয় আৰু গোলাঘাটৰে কুশল কোঁৱৰ বাল্যভৱন বিদ্যালয়ত শিক্ষয়িত্ৰী হয় তেওঁ, শিক্ষকতা কৰে। আৰু এই চেগতে তেওঁক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, যিহেতু তেওঁ মোক তেওঁ ইমান সুন্দৰ এটা গল্প মোক পঢ়িবলৈ অনুমতি দিলে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ বা। আৰু সেয়াই আছিলে আজিৰ ভিডিঅ'টো, আপোনালোকে কেনেকুৱা পালে জনাব। আৰু আজি তেতিয়াহ'লে ইমানতে সামৰিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।